নমস্কাৰ বন্ধুবান্ধৱসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালেই চাগে, আৰু মোৰো ভালে। মই চিম্পি, চিম্পিছ ব্লগৰ আন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ওলাইছোঁ এফালে যাবলৈ, আৰু যাম আমি বৰদোৱালৈ। আৰু কি কি কৰোঁ নকৰোঁ সকলোখিনি দেখুৱাই যাম। এয়া ধুনু ৰেডি হৈছে, টিকলি ৰেডি হৈছে, আৰু তাৰ দেউতাকো ৰেডি হৈছে। মা দেউতাহঁত নাযায়, মা দেউতাহঁত গৈছে ৰহা ডিমু চাৰিআলিলৈ, তাত কিবা এটা কাম থকাৰ বাবে তালৈ গ'ল। আৰু এতিয়া আমি চাৰিটা যাবলৈ ওলাইছোঁ, আৰু ওচৰ চুবুৰীয়া সকলোৱে মিলি গাড়ী এখন ভাড়া কৰি লৈ পেলাই যাম। ফাকুৱা যিহেতু শেষ হ'লেই, তথাপিও ভাবিছোঁ বৰদোৱা থান দৰ্শন কৰি আহোঁ আৰু সকলোখিনি দেখুৱাই যাম। আগলৈ চাই থাকিব ভিডিঅ'টো, আৰু যদিহে ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অল বটনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিবলগীয়া সকলোখিনি ভিডিঅ' পাই থাকে। তেন্তে ব'লক আজিৰ ভিডিঅ'টো এইখিনিৰপৰা আৰম্ভ কৰোঁ। এয়া আমি এতিয়া গাড়ীত উঠিলোঁ আৰু এতিয়া যাত্ৰা আৰম্ভ কৰিছোঁ লাহে লাহে। এই পিছফালে ভণ্টি এজনী আৰু গীতাবা ভিন্দু বহিছে, আৰু আমি এয়া মাজৰ ছিটত মই, বৌ আৰু লগতে বহিছে গুৰিয়া, আৰু এইফালে মামী আৰু মিষ্টাৰ, এইফালে ধুনু টিকলি, আৰু আগত মামা বহিছে। এয়া আমি আহি পাহিলোঁ সেয়া আৰু গাড়ীৰপৰা আমি কিনি খোজকাঢ়ি আহিছোঁ। এয়া আমি এতিয়া সকলোৱে আহি আছোঁ খোজকাঢ়ি কাঢ়ি বৰদোৱা থানৰ অভিমুখে, আৰু গাড়ী বহুত দূৰতে পাৰ্কিং কৰিব লাগে আৰু এইখিনি বাট খোজকাঢ়িয়ে যাব লাগে, আৰু এতিয়া আমি খোজকাঢ়ি কাঢ়ি গৈ আছোঁ আগলৈ। আৰু এয়া মেইন গেটখন পাই গ'লোহি আহি, আৰু এতিয়া আমি এইফালেদি সোমাম আৰু ধূপ তেল ল'মগৈ, গৈ পেলাই মেইন নামঘৰত তেল চাকি জ্বলামগৈ। চাই থাকক ভিডিঅ'টো আগলৈ। এয়া মন্দিৰৰ ভিতৰভাগ সোমাইছোঁহি, আৰু এয়া গোটেই পৰিৱেশটো অকণমান দেখুৱাই দিছোঁ। মানুহে মানুহ চাৰিওফালে, লোকে লোকাৰণ্য হৈ পৰিছে চৌদি। এয়া চাওকচোন, খুব এটা মনোমোহা পৰিৱেশ। আৰু আমিও প্ৰত্যেক বছৰে আহোঁৱে ফাকুৱা বুলি। আৰু এয়া এতিয়া মন্দিৰৰ ভিতৰলৈ যাওঁ আৰু ধূপ চাকি জ্বলাওঁগৈ, চাই থাকোঁ। এয়া ভিতৰৰ পৰিৱেশ, ভিডিঅ' কৰিব নিদিয়ে তথাপিও অকণমানকৈ কৰিলোঁ আপোনালোকৰ বাবে। আপোনালোকে এতিয়া যিখন আসন দেখিবলৈ পাইছে সেইখন হৈছে মন্দিৰৰ প্ৰথমখন আসন, আৰু এইখন হৈছে মন্দিৰৰ, এতিয়া যোনখন মোৰ এয়া পিছফালে আছে, এইখন হৈছে মন্দিৰৰ দ্বিতীয়খন আসন, যিখন অথনি ভিডিঅ' কৰিব নিদিলে। আৰু এতিয়া যাওঁ আমি আকাশী গংগা পাৰলৈ, আৰু তাতো অকণমান ভৰি হাতকেইটা ধুই আহোঁগৈ, ভাল লাগে দিয়কচোন সেইটো পাৰ, সেইটো ছাইডেও গৈ। আমি আহিলে প্ৰত্যেকবাৰে গংগা পাৰলৈ যাওঁৱেই। এয়া দেখিছেনে কিমান মানুহৰ ভিৰ, গংগা পাৰত এপাক ফুৰি আহিলে মনটো বহুত ভাল লাগে। এয়া আমি আহিও পাইছোঁহি আৰু এপাক আপোনালোককো দেখুৱাই দিছোঁ। এয়া হৈছে গঙা পাৰ, আৰু যিসকল আহি থাকে সেইসকল সকলোৱেতো চিনি পায়েই আৰু, আৰু যিসকলে অহা নাই আহিবচোন, খুবেই ভাল লাগে ইয়াত আহি মুকলি মোৱাকৈ অকণমান ঘূৰিবলৈ। আৰু এয়া এতিয়া আমি অকণমান ঠাণ্ডা শীতল পানীয় খাই লৈছোঁ, যিহেতু আজি বহুত গৰম ৰ'দ, আৰু তাতে মেলা বুলি ক'লে ভিৰ, তাতেতো আৰু গৰম লাগে পৰিবই। এয়া টিকলিকো অকণমান খুৱাই লৈছোঁ আৰু আমিও খাই অকণমান ৰিলেক্স হৈ লৈছোঁ, তাৰপিছতে মেলা চাব যাম আৰু। তেন্তে চাই থাকক আগলৈ ভিডিঅ'টো। এয়া মেলাৰ পৰিৱেশ অকণমান দেখুৱাই দিছোঁ, আৰু কোনোবাই বাৰু চিনাকি মানুহ দেখা পাইছে নেকি, যদি দেখা পাইছে তেনেহ'লে কমেণ্ট বক্সত কমেণ্ট কৰকচোন, আৰু কোন কোন আহিছিলে মেলালৈ নিশ্চয় জনাবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, ঘৰ আহি পালোহি আৰু এই মাত্ৰ গাড়ীৰ পৰা নামি ঘৰ সোমাইছোঁহি, আৰু মেলাত ইমান দেখুৱাবলগীয়া নহ'ল, ইমান দেখুৱাব নোৱাৰিলোঁ, একদম ভাগৰে জিগৰে, ইমান গৰম ভৰ দুপৰীয়াখন, আৰু ল'ৰা ছোৱালী দুটা লৈ জানেই নহয়, এটা দেউতাকৰ লগত আৰু এটা মোৰ লগত, আৰু বহুতেই কষ্ট হ'ল আজি। হ'লেও মেলা চালোঁ আৰু এতিয়া ফ্ৰেছ হৈ লওঁ, তাৰপিছত আকৌ লগ পাম। এয়া আজি হৈছে দ্বিতীয়টো দিন আৰু এয়া গৈ আছে মাহঁত বৰদোৱালৈ। আজি দেউতা, মা আৰু লগত গৈছে পেহী, আৰু সন্মুখৰ পৰা ভিডিঅ' কৰিব মই পাহৰি গ'লোঁ, সেইকাৰণে অকণমান উঠাই দিছোঁ এনেকৈ। এই বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেললৈ এয়া মিঠাইৰ সৈতে স্বাগতম জনালোঁ, আৰু এয়া লগ মিঠাই আৰু মেলাৰ মিঠাই
যেহেতু যোৱাকালি বৰদোৱা মেলালৈ গৈছিলোঁ আৰু তাৰ পৰা আনিছিলোঁ আৰু যোৱাকালি আহি পোৱাৰ পিছত আৰু ব্লগ নবনালোঁ আৰু ভাবিছোঁ এতিয়া আকৌ ব্লগটো ষ্টাৰ্ট কৰোঁ ৰাতিপুৱা কাম বনখিনি আজৰি কৰি এতিয়াহে আহিছোঁ ব্লগটো ষ্টাৰ্ট কৰিবলৈ আৰু আজি গৈছে মাহঁত আকৌ বৰদোৱালৈ যিহেতু কালি যোৱা নাছিলে কালি গৈছিল ৰহালে আৰু আপোনালোকৰ আগত কৈছোঁৱে আৰু আজি গৈছে বৰদোৱা মেলা চাবলৈ দেউতা মা আৰু লগত গৈছে পেহী আৰু এতিয়া আমি টিকলি মই ধুনু অকলে আছোঁ ঘৰত দেউতাকো গ'ল কামলৈ আৰু ভাত পানী বনাই কৰি সকলোখিনি আজৰি হ'লোঁ আৰু ভাবিছোঁ আপোনালোকক দেখুৱাওঁ কালি মেলাৰ পৰা কি কি আনিলোঁ মেলাটো ভালকৈ দেখুৱাব নোৱাৰিলোৱে যিহেতু ভৰ দুপৰীয়া বহুত গৰম আছিলে আৰু ল'ৰা ছোৱালী লৈ কোচত লৈ খোজকঢ়াটো কিমান কষ্টকৰ সেইটো যিহেতু এজনী মাক হিচাপে সকলোৱে গম পায় কেঁচুৱা যেতিয়ালৈকে সৰু হৈ থাকে বহুতে কষ্ট হয় আৰু সকলক বেছিভাগ কথা কৈ নাথাকোঁ আৰু কি কি আনিলোনো তাকে অকণমান দেখুৱাই দিওঁ এয়া মেলা বুলি এইখিনিয়ে বস্তু আনিছোঁ আৰু ধুনীয়াকৈ আপোনালোকক দেখুৱাই দি আছোঁ ৰ'ব দেখিছেনে মেলাৰ বস্তু দেখুৱাবলৈ আলহী আহিলে চাহ দিবলৈ খুবেই প্ৰয়োজন ঘৰত যিখন প্লেট আছিলে ভাজি তৰকাৰী দুটা দুটাই ৰং ধৰি গৈছে সেইবাবে আনিলোঁ এনেকুৱা কেইখনমান আৰু এইকেইখনকো ভাল লাগিলে সেইকাৰণে এইকেইখনো লৈ ল'লোঁ অকণমান বহি থকা চাইডত তাৰপিছত সকলোৱে লৈ আছিলে এনেকুৱা ধৰণৰ বাতি বাতিকেইটা ধুনীয়া দাইল তৰকাৰী কিবা আলহী আমি ইমান দুষ্ট কৰি আছে আৰু তাইক চাইডত বহুৱাই লৈছো নহ'লে বহুত কৈ আছে আৰু এয়া টিকলিয়ে দাদাক দেখি তাইক ল'লে এটা ঘূৰি এইটো ল'লে দাদাই একে কি লৈছে এইটো লেজাৰ লাইট ল'ৰাবিলাকৰতো জানেই আৰু লেজাৰ লাইট মেইন গৰম দিন আহি আছে যিহেতু খুব প্ৰয়োজন হ'ব এনেকুৱা ধৰণৰ দুটা ফ্ৰক ল'লো আৰু ধুনুৰ কাৰণে ল'লো এনেকুৱা দুটা হাফ পেণ্ট গৰম দিনত ভাল হ'ব আৰু পিন্ধিবলৈ কাৰণে এয়া দুটা আৰু টিকলিয়ে ল'লে এনেকুৱা এখন চকৰি আমি আৰু ভাগি চিগি অৱস্থা নাই আৰু এনেকুৱা ধৰণৰ এটা পাৰ্চ ল'লো মই ল'লে এইটো বেগ মই খালি এটা বেগ ল'লো আৰু লৈছিলো খুব ভাল লাগিলে ফুলিযোৰ ওচৰৰ পৰা দেখাই দিছো এইযোৰ ফুলি ল'লো মই কেনেকুৱা লাগিছে নিশ্চয় জনাব প্লিজৰ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদিহে ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অল বটনটো প্ৰেছ কৰি দিব যাতে মই আহিবলগীয়া সকলোখিনি ভিডিঅ' পাই থাকে আৰু এতিয়ালৈ ইমানতে সামৰিছোঁ আকৌ নতুন এটা ভিডিঅ'লৈ লগ পোৱাৰ আশাৰে বাই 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 দিয়া